মুদুলি মুদুলি ঢকুয়াখনার সারিকরিয়া পাৰৰ মগুৰি চাপৰি আজিৰ পৰা শুভাৰম্ভ হৈছে ঢকুয়াখনার ঐতিহ্যমণ্ডিত ফটবিহু। ঢকুয়াখনার মগুৰি চাপৰিত ঢোল তাল পেঁপা গগনা নাচনীৰ নাচোন জাত জাত বিহুনাম আৰু ঐনিতমৰ সুৰত বিলীন হৈছে ঐতিহ্যমণ্ডিত ফটবিহুৰ বাকৰি। ঐতিহ্য আৰু পৰম্পৰাৰ সমাহাৰ ঘটা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ঢকুৱাখানাৰ ঐতিহাসিক ফাটবিহু 2024। আহোম ৰাজত্বকালৰে পৰা নিজস্ব বৈশিষ্ট্য আৰু সক্ৰিয় পৰম্পৰাৰে উদযাপন কৰি অহা ঢকুৱাখানাৰ স্বাভিমান ফাটবিহুক লৈ সমগ্ৰ ঢকুৱাখানা সৃষ্টি হৈছে এক উখল মাখল পৰিৱেশ। সংস্কৃতি মিলন তীর্থত পরিণত ঢকুয়াখানার আয়ুখরেখাস্বরূপ চিরপ্রবাহিত সারিকরিয়া নৈ উত্তর পারে অবস্থিত মগুলি চাপরির ফাটবিহুর বাকরি। পুয়া 11 বজাত ফাটবিহু পতাকা উত্তোলন করে ফাটবিহু স্থায়ী সমিতি সভাপতি বসন্ত শইকীয়ায়। ইয়ার পিছতে বিহু দলসমূহলৈ আদরণি জনার পিছতে আরম্ভ হয় মহিলার টকা বিহু। আৰু বিয়লি ভাগত অনুষ্ঠিত হয় চেমনীয়া বিহু। উল্লেখযোগ্য যে তিনিদিনীয়াকৈ আয়োজিত এই ফাটবিহুত দ্বিতীয় দিনা উন্মোচন কৰা হ'ব এখন তথ্যচিত্ৰ। আজিৰে পৰা তিনিদিনীয়াকৈ ঢকুৱাখানাৰ সকলো জাতি জনগোষ্ঠীৰ সক্ৰিয় লোক উৎসৱ ফাটবিহু ইতিমধ্যে প্ৰথম আৰু দ্বিতীয় কাৰ্যসূচী সামৰণি পৰিছে। প্ৰথম কাৰ্যসূচী পতাকা উত্তোলনেৰে আজি শুভাৰম্ভ ঘটিছে আৰু দ্বিতীয় স্মৃতিতৰ্পণ কাৰ্যসূচী সমাপন হৈছে। আৰু এটা আজি নতুন সংযোজন এইবাৰ ফাটবিহু 2024 বৰ্ষত হ'ব। আমি ঐতিহ্য পুৰণি সময় আৰু বৰ্তমানক সংমিশ্ৰিত কৰি খুব কমভাৱে 25 মিনিট যোৱা এখন তথ্যচিত্ৰ নিৰ্মাণ কৰি উলিয়াইছোঁ। ভৱিষ্যতে সংক্ষেপতে ফাটবিহু কি ইতিমধ্যে 33 বিঘা ভূমিৰে আগুৰা বিশাল ফাটবিহুৰ বাকৰি লোকাৰণ্য হৈ পৰিছে। ঢকুৱাখনৰ পৰা অৰুণ সমুৱা DY365।